গাই আমি এবছৰ সময়ত গাহৰি মাংস খাবলৈ ল'ম গতিকে সকলোকে দেখুৱাম গাহৰি মাংস কিমান দূৰৰ পৰা আনিবলগীয়া হয় বেংগলৰত সেইফালে গৈ আছো আপোনালোকে চাই থাকক ভিডিঅ'টো স্কিপ নকৰাকৈ এতিয়া গৈ আছোঁ এই ৰাস্তাইদি মেট্ৰৰ ৰাস্তাৰ তলেদি অকণমান লগ হোৱাৰ পিছত বহুত দিন হ'ল গাঁৱৰ নামঘৰ পোৱা নাই সেইটো কাৰণে গাঁৱৰ নামঘৰত মানুহ গৈ আছো এয়া বাইকৰ পাৰ্কিং বাইক পাৰ্কিং কৰি থৈছে আৰু কাষেৰে গৈ আছো আমি গৈ আছো সেইটো মেট্ৰ' ষ্টেশ্যন ইয়াৰ ল'ৰা এজনৰ লগ ধৰিব লাগে ও যাব মানে কৃষ্ণপাটগিৰি এয়া আহিছে আমি তিনিদিন আহি আহি আমি বহুত দূৰ আহিলোঁ ইয়াৰ পৰা আমি মাত্ৰৰ দিন আমি মাধ্ৰদে মাধ্ৰীৰ পৰা আমি আমি গৈ আছোঁ এতিয়া কাষৰ চলফালৈ এতিয়া অলপ দূৰ হোৱাৰ পিছতে আমি গাহরি মাংস অনেক সময় গত সকালোর গাহরি মাংস স্টোর মেট্রো ইস্টেশনের আসা কটলপাত্র সেয়া আমি গালৰি অকণমান দূৰ যোৱাৰ পিছতে আমাৰ সৰু দোকান যাম এয়া বেলেগ মানুহ আহিছে গাহৰি মাংস কিনিবলৈ এইবোৰ আমি ইয়াৰ পৰা কিনি লৈ যাওঁ এইটো আছে গাহৰি মাংস স্বাস্থ্য ইয়াৰ পৰা আমি মাংস জিকাম আপনাদের চাই থাক ভিডিওটি স্ক্রিন কেন কেন নাই আপনার ব্লগ কেন লাগে নাম প্রত্যেকটা চাই থাকবো

আপোনালোকে চাই থাকোঁ ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে আৰি হ'ল দিয়ে আমি কিনিলোঁ এতিয়া ৰুমলৈ যামগৈ এতিয়া বনাওঁ সেয়া ৰুমত আহি পালোঁ আহি পাই সেয়া পিঁয়াজ কাটি ভাজিছোঁ আদা নহৰু আৰু জলকীয়া সিঁচি থৈছে এতিয়া গাহৰি মাংসটো বইল কৰি আছোঁ আপোনালোকক বইল কৰাৰ পিছত দেখুৱাই দিম জ্বৰ বনাই থৈছোঁ আৰু এয়া আপোনালোকক দেখুৱাইছোঁ জলকীয়া এইটো কাটিম পিছত আমাৰ এইটো বিলাহী এয়া সিজালোঁ মাংসটো সিজোৱাৰ পিছত আপোনালোকক এতিয়া ফ্ৰাই কৰিব লাগে আপোনালোকে চাই থাকোঁ মস্তিকৈ বনাইছে এয়া গাহৰি মাংস সিজোৱাটো আপোনালোকে চাই থাকোঁ এয়া পিঁয়াজটো ভাজি শেষ হৈ এতিয়া টমাটো আৰু বিলাহী আৰু জলকীয়া দিয়া হৈছে অকণমান পানী টেপটিপিয়াকৈ দিয়া হয় এতিয়া এইটো সিজোৱাৰ পিছত আমি ইয়াত মাংসটো ঢালিম এয়া গৰ্তমহে গৰ্তমহে ভাজি আছে চাই থাকক আপোনালোকে শেষলৈ ভিডিঅ'টো স্কিপ নকৰাকৈ কি মজা ইমান ধুনীয়াকৈ বনাইছে এয়া গৰ্তমহে এয়া মাংসটো ঢালি দিয়া হয় এতিয়া মিক্সিং কৰিব লাগে মাকি চাই থাকক মিক্সিং কৰিছে ধুনীয়া গোন্ধ গাখীৰ দিয়া হৈছে মাগি চাই থাকক ইয়াত এতিয়া নিমখ নিমখ হালধি মাছলাও মিঠ মছলা লগতে লগ হ'ব সেইটো চাই থাকোঁ হোৱাৰ পিছত আমি একেলগে বহি এসাঁজখন ভাত খালোঁ আৰু কিছুমানে ডাউ খালে চাই থাকোঁ এয়া আপুল ভতিম কাটি আছে এইটো কৃষ্ণপাৰ গিৰি লালদালি আছে তাৰ কিমান পাৰি বনাব লাগে চাৰিজন মানুহ আৰু কি খাবি আৰু ইয়াতকৈ চাৰিজন মানুহ আমি গোটেই চাৰিজনে খাম আৰু পূৰা মজা চ'ডা পেপচি ওপনচা এতিয়া স্পেচিয়েলিটি ইমান ধুনীয়াকৈ খোৱাৰ পিছত সেই গতিকে আমি ঘৰলৈ যাবলৈ মন নাই বেংগলতে থাকিবলৈ মন থাকে বাই